গুড ইভিনিং এভরিবডি, আজি আমি পঞ্চম শ্রেণীর কবিতা এটা পড়িম। কবিতাটির নাম বার্ড টক। বার্ড টক, থিং সেড দ্য রবিন, থিং সেড দ্য জয়, সিটিং ইন দ্য গার্ডেন টকিং ওয়ান ডে, থিঙ্ক অ্যাবাউট পিপল দ্য ওয়ে দে গ্রো, They don't have feathers at all, you know. They don't eat beetles. They don't grow wings. They don't like sitting on wires and things. Thing, said the robin. Thing, said the jay. Aren't people funny to be that way? Alan Fisher. Talk. Think, said the robin. Think, said the jay. Sitting in the garden, talking one day. Think about people, the way they grow. They don't have feather at all, you know. They don't eat beetles. They don't grow wings. They don't like sitting on wires and things. Think, said the robin, think. Said the jay, aren't people funny to be that way? Alan Fisher. Bird talk. Think, said the robin. Think, said the jay. Sitting in the garden, talking one day. Think about people, the way they grow. They don't have feathers at all, you know. They don't eat beetles, they don't grow wings, they don't like sitting on wires and things. Think, said the robin, think, said the jay, aren't people funny to be that way? Alan Fisher. এইদৰে পঞ্চম শ্ৰেণীৰ সকলো ছাত্ৰ-ছাত্ৰীয়ে এই কবিতাটো এতিয়া আমি এইখন পাঠতে দিয়া এক্টিভিটি এটালৈ যাম। এক্টিভিটি হৈছে লেট চি হাউ মাচ উই হেভ আণ্ডাৰষ্টুড। এই কবিতাটো পঢ়ি তোমালোকে কিমান বুজি পালা সেইখিনি জানিবৰ কাৰণে এই এক্টিভিটিটো দিয়া হৈছে। এই এক্টিভিটি মতে তোমালোকক সুধিছে ৰাইট দ্য ৰাইমিং ৱৰ্ড ফ্ৰম দ্য পয়েম for the ones given below. তলত চাৰিটা শব্দ দিয়া আছে, দেখিছা? এই চাৰিটা শব্দৰ ৰাইমিং ৱৰ্ড মানে একে মিল থকা শব্দ বা একে উচ্চাৰণৰ শব্দখিনি কবিতাটোৰ পৰা বাছি ওলাব লাগে। এতিয়া প্ৰথম শব্দটো হ'ল চিংক, SINK, চিংক। এই শব্দৰ মিল থকা শব্দ কবিতাৰ পৰা বাছি ওলাব লাগে। এতিয়া আমি দেখিছোঁ ইয়াত লাষ্ট INK ইংক আছে, তো এই প্ৰথম শব্দতে INK ইংক আছে, তো THINK থিংক, এইটো আৰু এইটো দুটাতে মিল আছে, তো ইয়াৰ ৰাইমিং ৱৰ্ড এইটো আমি লিখিম THINK থিংক। এতিয়া দুই নম্বৰ শব্দ CROW, ক্ৰ'। আমি প্ৰথম ষ্টেঞ্জা প্ৰথম পেৰাগ্ৰাফ চালো, তাত আমি এটা পালো শব্দ চিংক, থিংক। এতিয়া ছেকেণ্ড শব্দ ক্ৰ', ক্ৰ'টো আমি বিচাৰি থাকোঁ, বিচাৰি বিচাৰি আমি ইয়াত ইয়ালৈকে আহিলোঁ। ইয়াত আমি ROW লাষ্টত থকা শব্দ পাইছোঁ, ইয়াতো ROW আছে, তো ইয়াৰ মিল থকা শব্দ বা একে উচ্চাৰণ শব্দ এইটো হৈ গ'ল GROW, গ্ৰ'। তিন নম্বৰ শব্দ SWINGS, চুইংছ, চুইংছ, চুইংছৰ লগত মিল থকা শব্দ WINGS লাষ্টৰ শব্দকেইটা, অকল INGS চাওঁ আমি লাষ্টত থকা INGS, ইয়াত গোটেইটোৱে আছে, অকল এছ ইয়াত আগত লিখা আছে, ইয়াত এছ নাই, তো এই শব্দটো আমি লিখিম ইয়াত
W-I-N-G-S, wings. Sai number of the H-O-N-E-Y, honey. Honey lagat mil thoka eke uccharon of the bisay ulabal lage kobita dupra. To jihetu ami tinta palu already. Think, grow, wings. Guti gita belek belek stanzat palu to ami sai number stanzat sa. Think said the robin, think said the jay. Aren't people funny to be that way? They are honey funny. Alap meal eta paisa na? To air rhyming word to etu hoy. Honey funny. F U N N Y funny. To thank you, Ajile. Good evening, children. আজি আমি পঞ্চম শ্রেণী বার্টক কবিতাটোর প্রশ্ন উত্তরখানি আলোচনা করিম। রাইট দ্য আনসার অফ দ্য ফলোয়িং কোশ্চেন্স। তলত দিয়া প্রশ্নকিটার উত্তর লিখা। এ হুইচ বার্ড আর টকিং ইন দ্য পয়েম। কবিতাটোত কোন কেইজনী চৰাই কথা পাতি আছিল। আনসার রবিন এণ্ড জয় আর টকিং ইন দ্য পয়েম। রবিন আর জয় চৰাই দুটাই কবিতাটোত কথা পাতি আছিল। কোশ্চেন নম্বর বি, হু আর দে টকিং এবাউট। চৰাই দুজনী কার বিষয়ে কথা পাতি আছিল। আনসার দে আর টকিং এবাউট পিপল। সিহতি মানুহৰ বিষয়ে কথা পাতি আছিল। কোশ্চেন নম্বৰ চি, দে ডু নট হেভ ফিডাৰ্ছ এট অল, হু আৰ দে হিয়াৰ। তেওঁলোকৰ কোনো পাখি নাছিল। ইয়াত তেওঁলোক বা দে কাক কোৱা হৈছে। আনসাৰ দে হিয়াৰ আৰ দ্য পিপল। দে ইয়াত মানুহবোৰক কোৱা হৈছিল। কোশ্চেন নম্বৰ ডি, বাৰ্ডছ ইটছ বিটলছ, দে গ্ৰ' উইংছ, দে লাইক চিটিং অন ৱায়াৰ্ছ এণ্ড থিংছ, হু আৰ দে হিয়াৰ। ওপৰত দিয়া বাক্যকেইটাত দে বুলি কাক বুজোৱা হৈছে। আনসাৰ দে হিয়াৰ আৰ দ্য বাৰ্ডছ। ওপৰৰ বাক্যকেইটাত দে বুজোৱা হৈছে চৰাইখিনিক। কোশ্চেন নম্বৰ ই, হোৱাই একৰ্ডিং টু ৰবিন এণ্ড জয় আৰ পিপল ফানী। ৰবিন আৰু জয়ৰ মতে মানুহবোৰ কিয় জমনি বা ফানী বুলি কৈছে সিহঁতি। আনসাৰ একৰ্ডিং টু ৰবিন এণ্ড জয় পিপল আৰ ফানী বিকজ দে ডু নট হেভ ফেডাৰ্ছ, দে ডু নট ইট বিটলছ, দে ডু নট গ্ৰ' উইংছ এণ্ড দে ডু নট লাইক চিটিং অন ৱায়াৰ্ছ এণ্ড থিংছ। ৰবিন আৰু জয়ৰ মতে মানুহবোৰ জমনি কিয়নো সিহঁতৰ পাখি নাই, সিহঁতি পোক নাখায়, সিহঁতৰ পাখি নগজে আৰু সিহঁতি তাঁৰ বা বেলেগ বস্তুত বহি ভাল নাপায়। আজিৰ কাৰণে ইমানেই, ধন্যবাদ।